আমার একটা কেস আছিল 2/1/2023 এইটোত এই গোটেই প্রক্রিয়াটো বন্ধ হয়ে আছিল আসাম ফার্মাসি কাউন্সিলের গোটেই প্রক্রিয়াটো বন্ধ হয়ে আছিল আর বন্ধ হওয়ার ফলত আমি যা এই গোটেই প্রক্রিয়াটো চলি আছিল যা 19/12/2023 আমার মহামান্য গুয়াহাটি উচ্চ ন্যায়ালয়ের পর আমি একটা নির্দেশ পালো আর সেই নির্দেশ মানে আমার নির্দেশ তেখেতসকলে কৈছে যে উইদিন 3 মান্থস আজির ডেটৰ পৰা সেই 19 পৰা উইদিন 3 মান্থছৰ ভিতৰত গোটেই অসমৰ এই অসম ফাৰ্মাচী পৰিয়ত ইলেকশ্যনটো নিৰ্বাচনটো কমপ্লিট কৰিব লাগিব 19/12/2023 গতিকে এইটো যিটো ষ্টেগনেঞ্চি হৈ আছিল এই গোটেই বস্তুটোৰ কাৰণে আছিল উইদিন ফেব্ৰুৱাৰী মাৰ্চত ধৰক মাৰ্চৰ ভিতৰত এইটো কমপ্লিট হৈ লাগিব ৰিজাল্ট ওলাব লাগিব এতিয়া গভৰ্ণমেণ্টে আমি আজি দিলোঁ আমি যে আমি ফৰ্মেলি দিছোঁ তেখেতসকলক তেখেতসকলে ধৰক আমাৰ বিহুৰ আগত যদি নটিফিকেশ্যন ইছ্যু কৰে তো উইদিন 1 মান্থ এইটো ইলেকশ্যন হৈয়ে যাব আৰু তেখেতসকলে এটা টাইম দিব টাইমটো এনেকুৱা কৰি দিব যে বেলেট পেপাৰখন তেওঁলোকে ইছ্যু কৰিব আৰু সেইখন ৰিটাৰ্ণ আহিব লাগিব আকৌ এইটো অফিচত মই ভোটাৰ আৰু মই ভোটাৰত মই মোৰ আমাৰ যিবিলাক কেণ্ডিডেটৰ যিবিলাক থাকিব তেওঁলোকৰ নাম থাকিব আৰু চুজ কৰি পেলাই 6টা ভোট দিব পাৰিব তেখেতসকলে মেক্সিমাম আৰু নহ'লে ছিংগলো দিব পাৰে 6টা ভোট দি তেওঁলোকে এইখন আকৌ ৰিটাৰ্ণ এইটো এড্ৰেছত পঠাব আৰু এই গোটেই এক্সপেঞ্চটো আমাৰ কাউন্সিলে বিয়া কৰিব দিয়া আৰু নিয়াটো খালি দিব লাগিব বেলেট পেপাৰত পষ্টেল বেলেট সেইটোকে পষ্টেল বেলেট আমাৰ যেনেকৈ ইলেকশ্যনৰ সময়ত আৰ্মিলৈকে পষ্টেল বেলেট নাই এইটো চিষ্টেম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।